এই গাইজ মানে কি গাইজ ইয়ার মানে তখন বাহন আছে আপনা লগত জরুর জরুর কারণ আজি গৈছো গাইজ স্কুটি আনিব এটি ভিডিও চোৱাৰ পিছত আপোনালোকে মানে স্কুটি কেনেকে বাই কি কথা সকলো মানে কনফিউজন মানে দূৰ হৈ যাব ক'ত কেনেকে কি কৰিলে সকলো দেখাম কত মাৰা আছে ইমান লেতৰা হৈছে হাগি ৰৈছে কি বে মই গাড়ীয়ে গাড়ী গাইজ দোকানত কৰি তাতে বহুত দাম লয় সেইকাৰণে দোকানতে ল'ম তো হে গাইজ ৱেলকাম বেক টু মাই চেনেল ডেকাজ ব্লগছ আৰু আজি ঠাণ্ডা ঠাণ্ডা গা পা ধুই ধুনীয়াকৈ হৈ গৈছোঁ ৰেডি কাৰণ আজি গৈছোঁ গাইজ স্কুটি আনিব ফাইনেলি বহুত বহুত অপেক্ষাৰ অন্তত যোৱাকালি মামাই দিয়া স্কুটি আনিবলৈ মাতিছে ধুনীয়াকৈ ফোন কৰি মানে গৈছোঁ গুৱাহাটী ABC তাতে স্কুটিখন দিব মানে মানে তাতে কিবা মানে কাগেজ দিব ক'ত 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 দিব ধুনীয়াকৈ চাই থাকক ভিডিঅ'টো গম সকলোৱে গম পাব আৰু এইটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকে মানে স্কুটি কেনেকৈ পায় কি কথা সকলো মানে কনফিউজন মানে দূৰ হৈ যাব ধুনীয়াকৈ ভিডিঅ' চাই থাকক ক'ত কেনেকৈ কি কৰিলে সকলো দেখাম আৰু গলত এখন মাৰি লৈছোঁ কাৰণ কি মোৰ মানে এই পাঁচদিনমানৰ পৰা গাইজ টনচিল হৈ আছে সেইকাৰণে অলপ এতিয়া ভাল পাইছোঁ এতিয়া আমাৰ হেৰি আছে সেইকাৰণে ঠাণ্ডা ঠাণ্ডা লগাব নোৱাৰোঁ সেইকাৰণে মাৰি লৈছোঁ চ' আৰু এই স্কুটিৰ বিতৰণটো মানে কি আমাৰ কামৰূপ জিলাতে প্ৰথম হৈছে চাগে মানে মই জনাত আৰু মই জনাত কামৰূপতে হৈছে তাৰপিছত বেলেগত দিব সেইকাৰণে মই কৈছোঁ কি এইটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকে মানে কি বেলেগৰ পৰা চাই আছে মানে জেগাটো বেলেগ হ'ব পাৰে দিয়া জেগাটো বেলেগ হ'ব পাৰে কিন্তু প্ৰচেচিংটো একে থাকিব চ' ধুনীয়াকৈ চাই থাকক সকলোৱে গম পাব আৰু স্কুটি পাব মই নাপাওঁ গাইজ আমাৰ মাইনাই পাব তেনেকৈ তাই আৰু মই যাম ধুনীয়াকৈ তেনেকৈ আহোঁতে গধূলি হ'ব পাৰে সেইকাৰণে জেকেট চেকেট পিন্ধি লৈছোঁ আৰু অলপ গম পাইছে অলপ চৰ্দি টাইপ হৈ আছে সেইকাৰণে এইবিলাক মাৰি লৈছোঁ সেইকাৰণেও জেকেট চেকেট মাৰি লৈছোঁ যিহেতু যেতিয়া সোনকালে আছে এতিয়া আজি 7টা তেনেকৈ এতিয়া যাওঁ তেনেকৈ বাছত উঠি যাওঁতে বাছত যাওঁ আৰু স্কুটিখন লৈ আহিব লাগিব সেইকাৰণে ভগৱান আৰু হেলমেট চেলমেট লৈ যাওঁ আমি হেলমেট চেলমেট লৈছেনে হেলমেট চেলমেট লৈছি হেলমেট চেলমেট লৈ যাওঁ গাইছ কাৰণ কিয় তাৰপৰা আৰু হেমতকৈ হেলমেট আছে হেলমেটতকৈ কিয় আনিম চ' হেলমেট চেলমেট ধুনীয়াকৈ লৈ যাওঁ তেনেকৈ ব'লক গৈছে আমি খোজকাঢ়ি আছোঁ হাতে হাতে হেলমেট লৈ তাৰপৰা আমি স্কুটি কেনে আনিব ভাল লাগছে এই গাইছ মানে কেমেৰাটো অলপ ভয় মানে লাজ কৰে মস্তু লাজ কৰে মোৰ মানে কেমেৰা ভিডিঅ' নকৰো নকৰোকৈ আছে চ' হেলমেটত এইটো ধুনীয়াকৈ খোজকাঢ়ি যাওঁ চালি পামে আৰু চালি পামে আৰু ধুনীয়াকৈ বাছত উঠো এনেকৈ যাওঁ লোক পাই থগত বোলক কাইলৈ আমি আহি পাই গৈছোঁ মানে আমি অলপ সোনকালে আহি পালোঁ 9টা বাজিল এতিয়া মানে অফিচ মানে মানুহগিলা আহিব মানে কি 10টাৰ পিছতহে সেইকাৰণে অলপ আমি ঘূৰি আছোঁ তাতে ABC মানে ৰাজীৱ ভৱনৰ সন অপজিটত মানে ব্ৰিজমোহন ডিলাৰ যে আছে তাতে তাতে মানে কাগেজ চাগেজ দিব লাগিব মই শুনামতে গাড়ী বোলে ইয়াত নাতে বহুত ধুনীয়াকৈ দেখাই আছোঁ আৰু মানে মানুহকেইটা আহি লওক সবখিনি কামিনে কৰি লওক তাতে লগ পাই আছোঁ আমাৰ হৈ গ'ল মানে এই তাতে মানে বেলেগ কাম নাই এই ব্ৰিজমোহন আকৌ তাতে মানে কি কিবা 2টা OTP আহে OTPটো আৰু 2খনমান কিবা ইঞ্চুৰেঞ্চ কাগেজ নেকি ইঞ্চুৰেঞ্চ কাগেজ দিয়ে ইঞ্চুৰেঞ্চ কাগেজ লৈ কিনে আকৌ লখৰাত ল'ব গাড়ীখন ল'ব লাগিব লখৰাত তো লখৰাত লৈকে যাওঁ লখৰাত ব্ৰিজমোহন হয় গাড়ী উঠি ধুনীয়াকৈ যাওঁ তাতে লগ পাই আছোঁ বোলক এতিয়া আমি তাৰপৰা আহি পালোঁ আহি পাই কিনে একদম তামাম ভাল লাগিছিল ৰাতিপুৱা একো হোৱা নাই সেইকাৰণে আহি কিনে কিবা এটা খাই ল'লোঁ এতিয়া পাণ খাওঁ আৰু গাইছে এই হিমাৰেছেও পাণ খাইছিল আৰু এটা হিমাৰেছেও পাণ নাখাইছিল নেকি দাদাজনৰ তাতে বোলে হিমাৰেছেও পাণ খাব আহি থাকে কথাটো মাৰাই আছে লখৰাত মানে এতিয়া পৰঠাটো খালোঁ পৰঠা আহি কিনে এতিয়া পাণটো খাওঁ পাণটো খাই কিনে আকৌ কাষতে আছে অশোক লেন বুলি তাতে যাওঁ তাৰপিছত গাড়ীখন লওঁ অলপ দেৰি হ'ব বোলে সেইকাৰণে কিবা এটা খাই ল'লোঁ গাড়ী আমি খাই চাই ল'লোঁ খাই চাই লৈ কিনে মানে খোৱাৰ আগত আমি এণ্ট্ৰিটো কৰি লৈছোঁ এইখন অশোক লেন ডিয়াৰ ব্ৰিজমোহন মানে ইয়াতে দিব এইটো হ'ল খানাপাৰা ৰোড খানাপাৰা ৰোড আগত মানে লখৰ চাৰিআলিৰ পৰা অলপমান আগুৱাই কিনে সেইটো পায় মানে ইয়াত দিব গাড়ীখন আৰু মানে দেউতামানৰ পৰা দিবলৈ অলপ ৰখি আছোঁ আৰু মই আহিছোঁ তেল নিব এইটো মানে পঞ্চায়ত তেল লৈছোঁ কিমান বা তেল দিয়ে গাড়ীখন চলাই চলাই চাব লাগিব ধুনীয়া কৰি অলপ ৰখিব লাগিব সেইকাৰণে কি কিবা খোৱা লোৱাৰ আগত মানে কি আগতে এণ্ট্ৰিটো কৰি ল'ব মানে এণ্ট্ৰি কৰোঁতে বেলেগ নালাগে ABCত মানে কি আপোনালোকে য'ত নহওক আৰু তাৰপৰা য'ত মানে তাৰ বৰুৱা পঠাই দিয়ে তোৰ পৰাই এখন হেৰি দিব সেয়েহে ইঞ্চুৰেঞ্চ কাগজ ইঞ্চুৰেঞ্চ কাগজখন ইয়াত জমা দিব লাগে মানে জমা দিব নালাগে দেখাব লাগে দেখা চোৱাৰ পিছত সিহঁতে এণ্ট্ৰিটো কৰি দিব আৰু আপোনালোক নম্বৰ দিব মানে গ্ৰুপ বনাই দিয়ে গ্ৰুপত 5টাকৈ থাকে আমি 5টা আমি 3 নম্বৰ গ্ৰুপত 4 নম্বৰত পৰিছোঁ মানে এটা গ্ৰুপত 5 জনকৈ দিয়ে 5টাকৈ দিয়ে আৰু এতিয়া মানে অলপ অলপ আটা দুটাকৈ মাৰিব হৈছে এতিয়া মানে 1:30 বাজি গৈছে 1:30 দিম বুলি কৈছে অলপ দেৰি লাগিব সেইকাৰণে তেলটো নিব হৈছোঁ আৰু তেল
কারণ গাড়ি কিমান বা তেল দিয়ে অলপ চলে গেলে চাবার হবো নতুন গাড়ি সো ধুনিয়াকে এটা দেখাই আছো একদম গাড়ির লওতে বলক ফাইনেলি বহু টাইম রখার পিছত আমাকে মাতিলে এটা সোমাই আছো পুরো একদম জায়গালৈকে চাকচন চারোফালে গাড়ি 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 একদম ভালকে দেখাই আছো বলক ইয়ার মাজতে কোন বাহন আছে আপনার ইমান লেতেৰা হৈছে হাগি ৰৈছে কি বে বহুত লেতেৰা হৈছিল অলপ চাফা কৰি আছে দাদাজনে মোক গাড়ীয়ে গাড়ী গাইছে মোক নুঠেবা আৰু উঠা নাই এইবিলাক লৰা লৰা নীলা এলে এসেসরিজ এখন আমার জ্যাঙ্কে চলা স্ট্যান্ডে চলো হুই বা দেখো আগে অলম আগে নিছেন জোর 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 ইয়ে কামনা গাড়ি নরে হব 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 মশলা মশলা স্ট্যান্ডে নামে দি গাইজ আমি তাতে আৰু ভিডিঅ' নকৰিলোঁ কাৰণ কিয় দেৰি হৈছে আৰু বহুত মানুহ চানো মানে ষ্টুডেণ্ট পাব আছে দেৰি হ'ল সেইকাৰণে আমি ডাইৰেক্ট আহিলোঁ ঘৰ পালোঁ আৰু আমি গাড়ী চললোঁ 37 কিলোমিটাৰ মানে গোপেশ্বৰৰ মন্দিৰত সোমাইছোঁ মানে পূজা নকৰোঁ আজি এনেকৈ সোমাইছোঁ অলপ ৰেষ্ট লৈছোঁ তাৰে ৰেষ্ট লোৱাই নাই মানে তাতে ভিডিঅ' যদি নকৰিলোঁ আৰু মানে এইবোৰ নকৰোঁ কাৰণ কিয় তাতে বহুত ষ্টুডেণ্ট যদি আছিল ষ্টুডেণ্টে ল'ব লাগে মই তাতে থাকিলে তেনেকৈ মানে ভালো নালাগে সেইকাৰণে গুচি আহিলোঁ ভাবিলোঁ কি ঘৰত খতম কৰোঁ কিন্তু ঘৰতো সেই মানুহ হ'ব সেইকাৰণে ভাবিলোঁ কি ভৰিটো খতম কৰোঁ ইয়াতে আৰু বেচি লওঁ এক বছৰ মন্দিৰত একবাৰ সোমাইছোঁ মানে মানে পূজা নকৰোঁ আজি পূজা চুজাৰি গ'ল চাগে ভালকৈ এদিন বেলেগ এদিন পূজা কৰিম আজি মানে কথাটো কৈ দিওঁ মানে আমি একো লগোৱা নাই ছেফ গাৰ্ড তাৰপিছত মানে ভৰি দিয়া এইখন এইখন মানে এইবোৰো নাই ইলানটো বাদ দি তেলাকটোত নাই দেখিছি আমি তেল কিনে মানে তেলো কিনি লৈছোঁ তেলাকটো বঢ়িয়া নাই কিয় কৈছে নাজানো কিন্তু এইবিলাক লগাব লাগিব এইবিলাক লগাব পাৰি কিন্তু বহুত দাম এই পায় এইখন আছে ছেফ গাৰ্ড আছে তাৰপিছত ছিট কভাৰ আছে মানে মানে দোকানত কৰি তাতে বহুত দাম লয় সেইকাৰণে ভাবিছোঁ দোকানতে ল'ম অলপ সময় মিলাই ধুনীয়াকৈ লগাম আৰু মানে কিছুমানে গমে পাইছে চবে মানে প্ৰচেছটো কেনেকুৱা আমি ফাৰ্ষ্ট অফ অল মানে কি ডকুমেণ্টছখিনি ধুনীয়া কৰি ধুনীয়া কৰি এবিচিত জমা দিব লাগে এবিচিত ছাবমিট কৰিব লাগে ডকুমেণ্টছ গোটেই ডকুমেণ্টছ কৰিব লাগে এবিচিত ছাবমিট কৰা হোৱাৰ পিছত কেইদিনমান পিছত আকৌ মানে মানে এখন কলেজ মানে চাজেষ্ট কৰে আৰু এখন কলেজত যাব লাগিব বুলি আমাক হাজোত দিছে হাজোত সুৰেন্দ্ৰাছ কলেজত দিছে আমি তাৰে পৰা এখন কাগজ আনিব লাগে এপ্ৰিচিয়েশ্যন লেটাৰ বুলি কয় সেইখন আনি কিনে আমি বহি আছোঁ ঘৰত আকৌ ঘৰত বহি থাকোঁতে যোৱা পৰহি এনেকৈ যোৱা পৰহি আকৌ যোৱাকালি এনেকৈ ফোন কৰিছে গধূলি স্কুটিখন লৈ যাওঁ বুলি এনেকৈ গ'লোঁ যাই কিনে এতিয়া এনেকৈ পালোঁ স্কুটিখন আৰু স্কুটিখন এনেকুৱা 37 কিলোমিটাৰ চললোঁ ঘৰ পালোঁ আৰু এই ডেটটো হেৰি আছোঁ চ' এনেকুৱা অলপমান ড্ৰেছ লৈছোঁ ধুনীয়াকৈ যাওঁ অলপ মিঠাই চিঠাই লৈ যাব লাগিব গাইছ হেই মাক থেংক ইউ বুলি কওঁ থেংক ইউ মামা গাইছ মানে কি এনেকুৱা ইয়াৰ শ্বৰ্ট পালে মানে কি আৰু মানে উৎফুল্লিত হয় আৰু মানে আৰু এনেকুৱা কৰিব মন যায় এনেকুৱা মানে মামাই ভাল পদক্ষেপ এইটো বিথাম চাম আৰু গাইছ বহুত টায়াৰ্ড হৈ গৈছোঁ মাথা চাথা বিষাই গৈছে সেইকাৰণে আৰু ঘৰলৈকে লৈ নাযাওঁ এইটো ভিডিঅ'তে এটা অন্তৰ যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যদি মোৰ চেনেলত নতুন গাইছে ছাবস্ক্ৰাইব কৰিছে আৰু ঘণ্টা দিব লাইকৰ কমেণ্ট লগত জয় আসম বাই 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 গাইছ গাড়ীখন ওলোৱাৰ লগে লগে গাড়ীত তেল ভৰালোঁ ফুল কৰি ফুল মোকতো ফুলটো হোৱা নাই এনে গা ডিকিত মানে তেলৰ টেংকিত পুৰা ফুল হৈ যায় তাৰপিছত ফুল হোৱা মানে লাইটটো জ্বলি আছিল এইটো লাইট জ্বলি আছিল তাৰপিছত এডালো তলত নামি আছিল মানে কি বস্তুটো মানে তেলটো লোৱা নাছিল নতুন গাড়ী নে সেই বঢ়িয়াকৈ পুৰা ফুল হৈ গৈছে এইটো লাইটটো নামি গৈছে ধুনীয়াকৈ যাবলৈ